हाय एवरीवन, मैं शताब्दी और मैं मोर चैनल शताब्दी बरवाल आपनक स्वागत जानसो। दिस इज माय फर्स्ट यूट्यूब वीडियो और आज मैं आज जोरहाट पेही घर असल फुरबले आहिसिल पेही घर ले और इतिया मैं जाम जोरहाटर बजार ले असल शॉपिंग करबला आसिले अलग तो ताले जाम और आज बजार मैं कि किनिलु किमान दाम किनिलु बजार केनेकुवा जोरहाटर सेखिनि आपोनलोकक देखुवाम तेंते बोलुक बेसि देरी नकरु मोर लगत बोलुक बजारले। ए आमी जाबले लैछु उलाइछु माछखन पिनहि ल दे मोर पेही और ए मोर भंटी माँ इतना लगवा ना लगे क्या उखा सुखा नोपा हो गलो आको खुली ललो ये जोरहाटर भुगदई दलंग यह भुगदई दलंग जोरहाट टाउन एक बारे मजते आसे और भुगदई दलंग आमार पेहीहतर घर बेसि दूर ना ऊरते हैं ग्रीन कलर आरो ग्रीन कलर तेनोगा लागे जदि नेट मैचिंग करी तेनोगा देखाई दियो देखाऊं तेनोगा डबल गईसु এইখনত পৰ্দা বহুত চালো কিন্তু পছন্দে নহল বেলেগ এখন দোকানৰ পৰা কিনিলো এখন পৰ্দা সেইখন আপোনালোকক পিছত দেখুৱাম এইটো হৈছে ওল বালিবাগ যোৰহাটৰ রোহিত রোহিত আমি মিঠাইৰ দোকানত মিঠাই লৈছো বজাৰ কৰি হৈ গ'ল আজি মিঠাই লৈছো আৰু এতিয়া ঘৰলৈ যাম আৰু এতিয়া আমি বালিবাটতে আছো মধু মিলনৰ পৰা মিঠাই লৈ আছো এয়া আমি জাষ্ট আহি পাইছোহি এতিয়া দুটা বজাতে ওলাই গৈছিলোঁ এতিয়া আহি ছটা বাজিলেহি ইমান দেৰি বজাৰে কৰিলোঁ আমি এতিয়া অলপ পিছত বাৰু আপোনাক মই দেখুৱাম কি কি আপোনালোকক কি কি বজাৰ কৰিলোঁ কৈ লওঁগৈ তাৰপিছত দেখুৱাই আছোঁ কিনিলোঁ সেইখিনি আপোনালোকক দেখুৱাই দিছোঁ এখন টেবল মেট কিনিছিলোঁ এইটো ছটা থকা পিচ হয় একেলগত থাকে এইটো টেবল মেটটো এখন তাৰপিছত
এফালে এখন কিনিছিলোঁ হেৰি দৰজাৰ পৰ্দা নেটৰ হয় এইখন ফুল এম্ব্ৰইডাৰী কৰা আছে পুৰা গোটেইখনতে এইটো খোজকাজ সৰু সৰু বস্তু কেইটামান কিনিলোঁ এইটোৱে ঘৰত পিন্ধাৰ নাইট ড্ৰেছ হয় এইটো গেঞ্জি গেঞ্জি কাপোৰৰ হয় এইটো নাইট ড্ৰেছ এইটো তাৰপিছতে এইবোৰ কিবা আৰ্ট কৰা ব্ৰাছ এডাল তাৰপিছতে এইবোৰ কিবা কিবি সৰু সৰু বস্তু আৰু এইকেইটা খোজ খাজ ক্লিপ তাৰপিছত আছে আৰু এইফালে এইখন বেডশ্বীট এখন কিনিলোঁ ডাবল বেডৰ হয় প্ৰিণ্টটো ধুনীয়া লাগিল সেইকাৰণে কিনিলোঁ আহিলোঁ এখন এইখন এইখন পুৰা ডাবল বেডৰ হয় এখন এইখন আৰু এয়া এই ঘৰৰ কাৰণে কিনিছিলোঁ এইকেইটা এয়া আইতা দুজনীৰ কাৰণে দুজনী আইতাৰ কাৰণে এই দুখন আৰু এয়া এখন মাৰ কাৰণে ইয়াৰ এখন সেই ঘৰত লোৱা চাদৰ পিছত আৰু এযোৰ কিনিলোঁ মোৰ কাৰণে এযোৰ চাদৰ মেখেলা কিনিছিলোঁ নুনিৰ হয় গোটেই বডিটোতে এনেকৈ সৰু সৰু ফুল আছে সূতাৰ ফুল আছে গোটেই বডিটোতে আৰু এখনটো মেখেলা আৰু ব্লাউজটো হেভি নহয় ব্লাউজটো চিম্পল হয় একদম পূৰা এইটো ব্লাউজৰ হেৰিটো চিম্পল হয় একদম এইখিনি আছিলে আজি বজাৰ এয়া কিন্তু এই নুনি কাপোৰযোৰৰ দামটো ভালেই পালোঁ কিন্তু দেই মই প্ৰাইচটো ভালেই পালোঁ ইয়াত বজাৰ কৰি ভালেই লাগিলে বাৰু ইয়াত এইটো আৰু আজি আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে দেন লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব বাই বাই।